नमस्कार एतिया बातरी होते स्टुडियोत मय प्रियांका होरुहजे नवनिर्मित कोविड हस्पिटलर शुभ उद्बोधन मुख्यमंत्री मुकलि करिले 300 बिछना जुक्त हस्पिटलखन उद्बोधनी अनुष्ठानत मुख्यमंत्री लगते उपस्थित स्वास्थ्य मंत्री केशव महंत युद्धकालीन तत्परतारे पाए 20 दिनते निर्माण करा होइसे हस्पिटलखन ए नतुन हस्पिटलखने करोनार विरुद्धे जुजखनक अधिक शक्तिशाली करि तुलिबो এই হস্পিটেলখনত আছে 200খন অক্সিজেন বিছনা আৰু 100খন আইচিইউ বিছনা সমান্তৰালকৈ হস্পিটেলখনত থাকিব এক্সৰে আল্ট্ৰাসাউণ্ড ইচিজি ফাৰ্মাচি আদিৰ সুবিধা 19 কোটি 70 লাখ টকাৰ ব্যয়ৰে ডিআৰডিও নামৰ সংস্থাটোৱে নিৰ্মাণ কৰিছে কোভিড হস্পিটেলখন আজি ডিআৰডিওৰ চৰকাৰক হস্তান্তৰ কৰিব চিকিৎসালয়খন আজি যোৱা এটা মাহত আমি শিলচৰ চিকিৎসা মহাবিদ্যালয়ত 100খন আই চি ইউ সংলগ্ন কৰিছোঁ আৰু 40খন নতুন আই চি ইউৰ কাম তাত যুদ্ধকালীন গতিত চলি আছে বৰপেটা চিকিৎসা মহাবিদ্যালয়ত প্ৰায় 45খন শিল আমাৰ ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত 60খন এই ধৰণে আমি প্ৰায় 300তকৈও ওপৰত যোৱা এমাহৰ ভিতৰত আই চি ইউৰ বিছনা আমি সংলগ্ন কৰিছোঁ আৰু সমান্তৰালভাৱে অক্সিজেনৰ সুবিধা থকা বিছনাও আমি বঢ়াই লৈ গৈছোঁ যাক অক্সিজেন ছাপৰ্টেড বেড বুলি আমি কওঁ যদি পৰিসংখ্যা আমি চাওঁ আজি ডি আৰ ডিঅ'ৰ 100খন বিছনাযুক্ত আই চি ইউ আৰু কালাপাহাৰত আজি আমি সংলগ্ন কৰা 20খন আই চি ইউক যদি আমি ধৰি লওঁ যিহেতু আজিৰ প্ৰায় কাৰ্যক্ষম হ'ব এই এটা মাহত আমি 390টা আই চি ইউ আমি অসমত সংলগ্ন কৰিছোঁ 390 আৰু অক্সিজেন ছাপৰ্ট বেড আমি সংলগ্ন কৰিছোঁ 2684 উত্তৰ পূব ভাৰতৰ তথ্য প্ৰযুক্তিবিদ্যাৰ উত্তৰণৰ ক্ষেত্ৰ গুৱাহাটী আই আই টিৰ ন ন খবৰ প্ৰতি বছৰে আই আই টি গুৱাহাটীয়ে ধাপে ধাপে সফলতাৰ জখলা বগাই আহিছে উচ্চ শিক্ষা প্ৰতিষ্ঠান আই আই টি গুৱাহাটীৰ পুনৰ বৃহৎ সাফল্য গুৱাহাটী আই আই টিয়ে গৱেষণা বিষয়ত বিশ্বৰ ভিতৰতে 41তম স্থান দখল কৰিবলৈ সক্ষম হৈছে ইফালে গৱেষণা ভিত্তিত ভাৰতৰ ভিতৰত দ্বিতীয় স্থান আই আই টি গুৱাহাটীৰ কিউ এছ বিশ্ববিদ্যালয়ৰ মূল্যায়নৰ সংস্থা 2022ৰ এই ঘোষণা আনহাতে বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে আই আই টি গুৱাহাটীৰ 395তম স্থান দখল উল্লেখ যে পূৰ্বতে আই আই টি গুৱাহাটীৰ বিশ্বৰ ভিতৰত 470তম স্থান আছিল বিগত বৰ্ষসমূহৰ দৰে এইবাৰো জীয়াঢল নদীৰ পানীৰ বানে এতিয়া ধেমাজিত সংঘাৰী ৰূপ ধাৰণ কৰিছে বৰ্তমানলৈকে 4টা পঞ্চায়তৰ প্ৰায় 20খন গাঁও প্লাৱিত কৰিছে পানে ক্ৰমাৎ এতিয়া পানী বাঢ়ি আহিছে লক্ষণীয়ভাৱে জীয়াঢল নদীয়ে পূৰ্বৰ সুঁতি এৰি ক্ৰমাৎ ধেমাজি সদৰৰ দিশে ধাৱিত হোৱাৰ পথত এই প্ৰবাহিত সুঁতি বন্ধ কৰি পূৰ্বৰ মূল সুঁতিৰে জীয়াঢল নদীক কুমতীয়া নদীলৈ বোৱাই নিয়াৰ বাবে শেহতীয়াকৈ ধেমাজি জলসম্পদ বিভাগে লৈছে বিশেষ আঁচনি 80 লাখ টকা ব্যয়ৰ সপক্ষে জীয়াঢল নদীৰ বৰ্মন গাঁৱৰ অংশত 1600 মিটাৰ দৈৰ্ঘৰে গাইড বান্ধ আৰু চেনেল কাটিঙৰ কাম পূৰ্ণ গতিত অব্যাহত ৰাখিছে বৰ্তমানলৈকে প্ৰায় 90% কাম সম্পাদন কৰা হৈছে আৰু এই গাইড বান্ধৰ নিৰ্মাণৰ প্ৰায় 90% কাম সম্পূৰ্ণ হৈছে ইতিমধ্যে প্ৰথমটো বানত ডুব যোৱা কুৰিখন গাঁৱক এই বান্ধে ৰক্ষা কৰিবনে যাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে নৈপৰীয়া ৰাইজ আগবঢ়াইছোঁ এই সন্দৰ্ভত আমাৰ সাংবাদিক মন বিকাশৰ এক বিশেষ ৰিপৰ্ট এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ চকুৰ স্বৰূপ জীয়াঢল নদীৰ বৰ্মন গাঁও অংশত আৰু বৰ্মন গাঁৱৰ অংশৰ যি আচলতে এটা চেনেল কাটিং আৰু গাইড বান্ধৰ ব্যৱস্থা কৰিছিল জলসম্পদ বিভাগে ততাতৈয়াকৈ আৰু যিটো বাৰিষা পালেহি আৰু জীয়াঢলত ইতিমধ্যে বাৰিষাৰ বান্ধ ইতিমধ্যে ববলৈ ধৰিছে আৰু এই মুহূৰ্তত আমি উপস্থিত থকা অঞ্চলটোৰ এটা দৃশ্য দেখাব বিচাৰিছোঁ যিহেতু জলসম্পদ বিভাগে এই অঞ্চলটোত প্ৰায় 1600 মিটাৰ গাইড বান্ধ আৰু চেনেল কাটিঙৰ এটা ব্যৱস্থা কৰিছে সৌ সিদিনা মন্ত্ৰী পীযুষ হাজৰিকা ইতিমধ্যে জলসম্পদ মন্ত্ৰীগৰাকীয়ে এই স্থানত আচলতে পৰিভ্ৰমণ কৰি এই জলসম্পদ বিভাগক আচলতে ততাতৈয়াকৈ এই গাইড বান্ধ আৰু চেনেল কাটিঙৰ ব্যৱস্থা কৰিছে সমান্তৰালকৈ ইয়াৰ কাম চালি চলিছে বাঁহৰ যি স্কিন ব্যৱস্থা পাৰ্কোপাইনৰ ব্যৱস্থা চলিছে আৰু ইয়াতে জিঅ' বস্ত আচলতে মেট পেলোৱাৰ এটা ব্যৱস্থা কৰিছে জলসম্পদ বিভাগে আৰু যিহেতু বাৰিষা চলি আছে আৰু ধেমাজি যিহেতু জীয়াঢলৰ যি বান্ধ
বান যিকোনো মুহূর্তে জিয়াঢলৰ বান আহে। সৌহদিনাও জিয়াঢলৰ বানে ইতিমধ্যে কেইবাখন গাঁও ঘূৰাই পেলাইছিল। ভজু গাঁও যি অংশ বা জিয়াঢলৰ যিহেতু প্ৰায় 20-25খন গাঁও পশ্চিমবাজি অঞ্চলক ঘূৰাই পেলাই সেই গাঁওসমূহত যাতে পুনৰবাৰ আচলতে বানে আচলতে সেইসকল লোকক ক্ষতিগ্ৰস্ত কৰিব নোৱাৰে তাৰ বাবে আচলতে এটা এখন আচলতে আঁচনি জিয়াঢল আচলতে তাৰ গুটি আচলতে হলোৱাৰ চেষ্টা কৰিছে জল সম্পদ বিভাগে। এই মুহূৰ্তত ইয়াৰ এগৰাকী স্থানীয় সচেতন ব্যক্তি তথা এই অঞ্চলৰ এগৰাকী জনপ্ৰতিনিধি আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিম। যিহেতু জল সম্পদ বিভাগে যি আঁচনি গ্ৰহণ কৰিছে এই 1600 মিটাৰ যি গাইড বান আৰু চেনেল কাটিঙৰ ব্যৱস্থা কৰিছে, আগন্তুক বাৰিষাত আপোনালোকে ইয়াক লৈ কিমান আশ্বস্ত, ইয়াত কি কি কাম চলিছে? আমি সম্পূৰ্ণ আমি নিৰ্ভৰ কৰিব নোৱাৰোঁ যিহেতু এইটো এটা গাইড বান, আমি এইটো স্থায়ী মতাৱৰি বন্ধা নাই। তথাপি আমাৰ এটা আশা আছে, এই আমি যেনেকুৱা ধৰণৰ এতিয়া জিঅ' নেট আৰু জিঅ' বেগ আৰু লগতে মানে এইটো বাঁহৰ বেম্বো প্লেচাৰিং দি যিটো ছিষ্টেম কৰা হৈছে এইখিনিৰ পৰা আমি ইয়াত 100% নহ'লেও আমি 90% মানে ইয়াত আমি আশা কৰিব পাৰোঁ সম্পূৰ্ণ জিয়াঢল নদীটো মূল সুঁতি কুমতীয়াই দি যাব বুলি আমাৰ আশা আছে। কি কি কাম চলিছে ইয়াত? জিঅ' নেটৰ কিবা জিঅ' নেট মতাৱৰিত পৰা হৈছে, তাৰপিছত লগতে জিঅ' বেগ দিয়া হৈছে আৰু এইটো বেম্বো প্লেচাইডিং মৰা হৈছে RCC পাৰ্কৰ পৰা এনেকুৱা ধৰণৰ কামবিলাক। এনেই আপোনাৰ জনামতে এই আঁচনিখনৰ কাৰণে কিমান টকা জল সম্পদ বিভাগে ধাৰ্য কৰিছে? এইটো এতিয়ালৈকে ধাৰ্য হোৱা নাই, তথাপি আমি এনেই 80 লাখমানৰ ধৰিছে বুলি গম পাইছোঁ। এই যি বৰ্তমান জিয়াঢলৰ বা পানীৰ কেনেকুৱা অৱস্থা, কি চলিছে জিয়াঢল নদীত এতিয়া? জিয়াঢল নদীটোতো এটা ডাঙৰ নদী, এইটো 3টা সুঁতি লগকাই পেলাই জিয়াঢল পাহাৰৰ পৰা ওলাই আহিছে আৰু যেতিয়া বৰষুণ হেভিকৈ দিয়ে তেতিয়া দল নামি আহে। এই দল নামোতে মানে এইটো বিভিন্ন ধৰণৰ মানে কিবাবিলাক চিল্টেশ্যন কৰি জাহাটা মানে ববলৈ ধৰে। আৰু আছে খবৰ, কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু। গহপুৰৰ দক্ষিণাঞ্চলৰ কৃষকে বড়ো ধানৰ খেতি আধা পকা অৱস্থাতে কাটিব লগা হৈছে। চেচা, চক্ৰং, বালিজাং, ব্ৰহ্মজান নদীয়ে বিভিন্ন স্থানত মথাউৰি ছিঙি বানপানী সৃষ্টি কৰাত বড়ো ধানৰ খেতি কৰা কৃষকসকল যথেষ্ট শংকিত হৈ এনেদৰে খেতি চপাবলৈ বাধ্য হৈ পৰিছে। হয়, গহপুৰ দক্ষিণাঞ্চলৰ দাঁতকলাত এতিয়া বড়ো ধানৰ কৃষি কাৰ্য চপোৱাত ব্যস্ত হৈ পৰিছে কৃষক ৰাইজ। যিহেতু গহপুৰ দক্ষিণাঞ্চলত আজি কেইবাদিনৰ পৰা পাহাৰীয়া নৈসমূহে তাণ্ডৱৰ সৃষ্টি কৰি আহিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত অতি ক্ষিপ্ৰতাৰে এতিয়া আধা পকা অৱস্থাতে বড়ো ধানসমূহ কাটিবলগীয়া হৈছে। কৃষকে মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত এনেদৰে যিসমূহ আধা পকিছে ধান তেওঁলোক এনেদৰে কাটিবলৈ বাধ্য হৈ পৰিছে কাৰণ পানীৰ ভয়ত। কাৰণ দক্ষিণাঞ্চল বুলি ক'লে পানীৰে ভৰপূৰ হৈ থাকে, যথেষ্টখিনি সমস্যাৰ সন্মুখীন হয়। দাদা আছে, দাদা আমি দেখিছোঁ আপোনালোকে আধা পকাতে ধানসমূহ কাটিবলগীয়া হৈছে, কি ক'ব? সমস্যাটো এনেকুৱাই হৈ থাকে, ধানৰ সমস্যা এতিয়া নপকিলেও কাটিব লাগে আৰু বানপানী ব্যৱস্থা কি কৰিব, উপায়টো নাই। বহু টকা খৰচ কৰি আপোনালোকে কৃষি কাৰ্য কৰে? এইটোতো বহুত টকা খৰচ কৰে আমি, এইটোতো খৰচ কৰাটো এতিয়া আপোনালোকক কৈ দিলে মানে বহুত কটাই হ'ব, হ'লেও মানে এইটো কৈ দিব কি কওঁ আৰু, এতিয়া আমাৰ সমস্যাটো এইটোৱে হৈছে। এই ধানখিনি যদি ভালদৰে পকিলেহেঁতেন আপোনালোকে ধুনীয়াকৈ কাটি হ'লে হয়, আমাৰতো খৰচ হ'লেও হ'লে হয়, এতিয়া ধুনীয়াকৈ পকিব নোৱাৰিলোঁ, এতিয়া যি হ'লেও সাদা পকা হ'লেও কাটিব লাগিব আৰু। খৰচবিলাক ওলাব নাই আপোনালোকৰ? আমাৰতো খৰচটো নোহোলাই আৰু, এতিয়া লোকচান হ'ব, লোকচানটো পূৰা, লোকচানটোতো বাঢ়ে, লোকচানটোতো পূৰা আৰু। হয় নিশ্চয়, আচলতে এনেদৰে যথেষ্ট মূলধন প্ৰয়োগ কৰি এই দৰিদ্ৰ কৃষকসকলে এই কৃষি কাৰ্য কৰে, কিন্তু এতিয়া যি পানীৰ ভয়ত আধা পকাতে এই ধানসমূহ কাটিবলগীয়া হৈছে। দাৱনী আছে, যথেষ্ট সংখ্যক দাৱনীয়ে এই মুহূৰ্তত ধান কাটি আছে। বাইদেউ এগৰাকী আছে, কওকচোন, যিহেতু আপোনালোকে আধা পকাতে ধানসমূহ কাটিছে কি ক'ব? আমাৰতো কাটিবলগীয়া হৈছে মানে পানী আহিছে, বাম পানী এই দক্ষিণাঞ্চলত এই বাম পানী মানে উটি আহিব, পানীটো এই ধানটো ডুবিবও পাৰে, এইকাৰণে মানে আধা পকাতে কাটিবলগীয়া হৈছোঁ। বহু টকা খৰচ কৰি আপোনালোকে কৃষি কাৰ্য কৰে তথাপিও এতিয়া এনেদৰে কাটিবলগীয়া হৈছে, কেনেকুৱা কি ক'ব? কি ক'ব আৰু, এনেকৈ কাটিব লাগিব, কেঁচা হ'লেওতো খাবৰ কাৰণে মানে কাটিবই লাগিব বানপানীৰ ভয়তে, এইকাৰণে কেঁচাকৈ কাটিবলগীয়া হৈছোঁ। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বিজেপি মিত্ৰজোঁটৰ চৰকাৰৰ এমাহ সম্পূৰ্ণ হোৱাৰ উপলক্ষে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।
মণিপুৰৰ তৰকা বক্সাৰ ডিংকু সিঙৰ দেহাৱসান আজি পুৱা শেষ নিশ্বাস ত্যাগ বক্সাৰগৰাকী কোভিড আক্ৰান্ত হৈছিল বক্সাৰ ডিংকু সিং 2017 চনৰ পৰা কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল সিং এছিয়ান গেমছৰ স্বৰ্ণজয়ী বক্সাৰ আছিল ডিংকু সিং 1998 চনৰ বেংকক এছিয়ান গেমছত লাভ কৰিছিল স্বৰ্ণ পদক অৰ্জুন আৰু পদ্মশ্ৰী বঁটা বিভূষিত হৈছিল ডিংকু সিঙক ভাৰতীয় নৌসেনা বাহিনীটো সেৱা আগবঢ়াইছিল তাৰকা বক্সাৰগৰাকীয়ে 41 বছৰ বয়সত ইহলীলা সম্বৰণ কৰে ডিংকু সিঙে নেটৱৰ্ক 18 আৰু ফেডাৰেল বেংকৰ ভেকচিন সজাগতা অভিযান সঞ্জীৱনীয়ে শ্বট অফ লাইফ এই সজাগতা অভিযানৰ যোগেদি দেশবাসীক কোভিডৰ ভেকচিন ল'বলৈ আহ্বান জনোৱা হৈছে সকলোকে ভেকচিন লোৱাৰ বাবে অনুপ্ৰাণিত কৰাৰ বাবে প্ৰস্তুত কৰা হৈছে সঞ্জীৱনী অভিযানৰ বিশেষ সংগীত এই মহামাৰী শীঘ্ৰে অন্ত পৰাৰ কামনাৰে আগবঢ়াইছো সঞ্জীৱনী অভিযানৰ এই সংগীত জৈৱ বৈচিত্ৰ্যে ভৰপূৰ 236 বৰ্গ কিলোমিটাৰ এলেকা সামৰি দিহিং পাটকাই বৰ্ষাৰণ্য ৰাষ্ট্ৰীয় উদ্যানলৈ পৰিণত হোৱাৰ পাছত এতিয়া উৎফুল্লিত হৈ পৰিছে প্ৰকৃতি প্ৰেমীসকল দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰা হৈছে কিন্তু আন্তঃগাঁথনিৰ কোনো কামেই হোৱা নাই দিহিং পাটকাইত অন্যান্য সা সুবিধাটো বাদেই নাম মাত্ৰ দুজন মাত্ৰ বনৰক্ষীয়ে চোৱা চিতা কৰি আছে উদ্যানখন উল্লেখযোগ্য যে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত আছে প্ৰায় 47 প্ৰজাতিৰ স্তন্যপায়ী প্ৰাণী 5 প্ৰজাতিৰ ধনেশ চৰাই 7 প্ৰজাতিৰ বান্দৰ আৰু প্ৰায় 300 দেওহা 300 পখিলা 50 সৰীসৃপ 24 ভেকুলী আৰু 101 প্ৰজাতিৰ আৰ্কিড এইবাবে ঘন বৰ্ষাৰণ্য দিহিং পাটকাইক পূৰ্বৰ এমাজন বুলিও অভিহিত কৰা হৈছে আগবঢ়াইছে আমাৰ সাংবাদিক ৰীণাৰ এক বিশেষ প্ৰতিবেদন জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ এক সুন্দৰ ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি পালে যিহেতু ডিগবৈৰ দিহিং পাটকাই যি ৰাষ্ট্ৰীয় উদ্যান বিভিন্ন প্ৰজাতিৰ জীৱ জন্তু বন্যপ্ৰাণী চৰাই চিৰিকটি আৰু পখিলা সমৃদ্ধ এই ৰাষ্ট্ৰীয় উদ্যানখন দেখিবলৈ পোৱা যায় এক সুন্দৰ 236 কিলোমিটাৰ বৰ্গ সামৰি এই উদ্যানখনত বিভিন্ন অঞ্চলৰ বিভিন্ন ঠাইৰ পৰা যিহেতু পৰ্যটকসকলৰ আগমন ঘটে আৰু প্ৰকৃতিপ্ৰেমীসকলৰ যি দীৰ্ঘদিনীয়া দাবী আছিল আৰু সেই দাবী যিহেতু অসমৰ বনমন্ত্ৰী ইতিমধ্যে যি ঘোষণা কৰিলে যি ৰাষ্ট্ৰীয় উদ্যান হিচাপে দেখা যায় ইয়াকে লৈ উৎফুল্লিত হৈ পৰিছে যি প্ৰকৃতিপ্ৰেমীসকল আৰু আমাৰ লগত আছে প্ৰকৃতিপ্ৰেমী আমি তেওঁৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম যিহেতু ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰাৰ পাছত তেওঁলোক উৎফুল্লিত হৈ পৰিছে আৰু কেৱল ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিলেই নহ'ব ইয়াত যিটো আন্তঃগাঁথনি দেখা গৈছে খুবেই ইয়াত দুৰ্বল গতিকে এই ক্ষেত্ৰত তেওঁ আমি মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম কি ক'ব যিহেতু ছাৰ অকণমান এইফালে আহিব কি ক'ব আপুনি যিহেতু ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হ'ল অৱশেষত সকলোৰে যি দাবীয়ে পূৰণ কৰা হৈছে যিটো অসমৰ বনমন্ত্ৰী ঘোষণা কৰিলে কি ক'ব এই ক্ষেত্ৰত হয় আজিৰ তাৰিখত মই বহুত আনন্দিত হৈছোঁ আৰু মই প্ৰথমতে হয়তো মই সকলো প্ৰকৃতিপ্ৰেমীসকলক মই ধন্যবাদ দিম যে তেওঁলোকে যিখিনি দাবী তেওঁলোকে উৎসৱন কৰিছিলে যিটোৰ কাৰণে আজি দিহিং পাটকাইখন এতিয়া অভয়াৰণ্যৰ পৰা ৰাষ্ট্ৰীয় উদ্যানলৈ ঘোষণা কৰিলে আৰু ঘোষণা কৰাৰ সময়তো মই আমাৰ অসমৰ বনমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰীকে মই দুজনকে আৰু তেওঁলোকৰ লগত যিখিনি ফৰেষ্টৰ যিখিনি বিষয় আছে যিবোৰে এই প্ৰচেছত সহায় কৰিলে তেওঁলোককো মই ধন্যবাদ দিছোঁ কাৰণ আজি যিটো এই প্ৰকৃতিৰ এই যিটো অঞ্চলটো খুব এটা ভাল এটা জংঘল যিটো আমি আচলতে আমি ইয়াত কওঁ যে এইটো এটা বৰ্ষাৰণ্যৰ ভিতৰতে পৰে আৰু বৰ্ষাৰণ্য এইটো এনেকুৱা এটা ফৰেষ্ট যিটো ফৰেষ্ট বেলেগ জেগাত নাই আমি যিটো কওঁ এমাজনত ইষ্ট এমাজনত ইষ্টটো ইয়াতে আছে আৰু এমাজনত কি ইয়াত বেছিকৈ প্ৰজাতি প্ৰাণী পোৱা যায় কিন্তু ইয়াত আচলতে আমাৰ তেনেকুৱা গৱেষণা তেনেকুৱা হোৱা নাই কিন্তু আমি যাৰ প্ৰায় মই নিজেও এতিয়া কলেজত যেতিয়া মই চাকৰি কৰোঁ তাৰ প্ৰায় 17 বছৰ ধৰি ধৰক এই দিহিং পাটকাইৰ লগত মোৰ সম্পৰ্ক এটা আছে আৰু তাত আহোঁতে তাৰমানে ইমানে ডাঠ হাবি তাত মানে আহিয়ে আমি মানে তাৰ প্ৰকৃতিটো দেখাৰ লগে লগে মনটো ভৰি যায় তাৰ লগতে যেতিয়া আমি তাৰ প্ৰকৃতিৰ বিষয়ে যেতিয়া আমি যেতিয়া কাম কৰিবলৈ আৰম্ভ কৰিলোঁ কি কি প্ৰাণী পোৱা যায় তেতিয়া সেইবোৰত আমি চাওঁতে তথ্যবোৰ চাওঁতে ইয়াত বহুত বস্তু মানে পোৱা যায় যিটো আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো পোৱা নাযায় গতিকে আমাৰ ইয়াতে প্ৰায় 50 প্ৰজাতি আমাৰ ইয়াতে স্তন্যপায়ী প্ৰাণী আছে আৰু ইয়াত প্ৰায় পখিলা 310 আমি এতিয়ালৈকে গুণানো কৰিছোঁ তাতকৈ আৰু অধিক আছে বুলি আমি অনুমান কৰিছোঁ প্ৰায় 70 প্ৰজাতি আমাৰ ইয়াতে মাছ পোৱা যায় যিবোৰ সৰু সৰু পুখুৰী আছে বা নিজৰা যিবোৰ আছে তাৰ মাজত আৰু বহুদিনখন লগত লাগিও আছে
তারপরে ইয়াতে যদি আমি যদি চাওঁ প্রায় 70 প্রজাতি আমার ইয়াতে হরিশিপ জাতি প্রাণীও পোৱা যায়, কিছুমান বিড়াল প্রজাতি যুব বস্তু আসলে 100 বছর আগতে ইংরাজসকলে আবিষ্কার করে পাইছিল, কিন্তু তারপর কোনো ধরনের তথ্য নাছিল। কিন্তু আমি যেটা ইয়াত ভিজিট করবলে আরম্ভ করলো তার আমি ফটোগ্রাফি এভিডেন্স আমি পালো, আর সেইখানে আমি গোটেই লিস্টখন আমি রেডি করে পেলাম, আমি ফরেস্ট ডিপার্টমেন্টক আমি তথ্য হিসেবে দিছিল। নেটওয়ার্ক 18 আর ফেডারেল ব্যাংকর ভ্যাকসিন সজাগতা অভিযান সঞ্জীবনী শর্ট অফ লাইফ, এই সজাগতা অভিযানের যোগেদি দেশবাসী কোভিডর ভ্যাকসিন লবলে আহ্বান জানানো হয়েছে। সকলকে ভ্যাকসিন লওয়ার অনুপ্রাণিত করার প্রস্তুত করা হয়েছে সঞ্জীবনী অভিযানের সংগীত। এই মহামারী শীঘ্রে অন্ত পড়ার কামনায় আগবাইছো সঞ্জীবনী অভিযানের এই সংগীত। লগায় কে মহানগরী বেলতলার একটা ভাড়াঘর বৈশিষ্ট্যরক্ষী অভিযান, অভিযানের 51টা ড্রাগস ভর্তি কন্টেইনার জব্দ হয়েছে এক প্যাকেট নিষিদ্ধ ড্রাগস, বোজন পরিমাণের ড্রাগস, নগদ ধন সহ গ্রেফতার হয়েছে দুজন লোক। ধৃত দুজনের নাম হয়েছে আনোয়ার আলী আর রাহুল দাস। আনোয়ার আলীর ঘর মুকালমুয়া বরলিয়া পারত। দীর্ঘদিন ধরে আনোয়ার আলিয়ে বহিরাষ্ট্রের সরবরাহ করে আসছিল নিষিদ্ধ ড্রাগসর, চালকের রূপত বাহর পাতি ভাড়াঘরের চলাই আসছিল কলা ব্যবসায়। বঙ্গাইগাঁওত আর এস এসর মাস্ক সেনিটাইজার বিতরণ, বঙ্গাইগাঁওর বিভিন্ন স্থানত রাষ্ট্রীয় স্বয়ং সেবক সংঘ চমুকৈ আর এস এসর তরফের মাস্ক আর সেনিটাইজার বিতরণ করা হয়। কর্মকর্তাসকলে বরপড়া শহীদবেদী বজার দেউরিপাড়া মাছগাঁও চিপনশিলা আদি স্থানত ব্যবসায়ীসকলের মাজত মাস্ক আর সেনিটাইজার বিতরণ করে। মারাত্মক কোভিড 19-র রক্ষা পাবলৈ পদপথর দোকানী আর পথচারী সকলক সাবধানে থাকার আহ্বান জানায় সংঘর বিষয়াসকলে। রংজুলি বনাঞ্চলিক এলাকার দুটা স্থানত বন বিভাগের অভিযান, বন বিভাগের অভিযানত জব্দ হয়েছে তিনটাক অবৈধ কাঠফলা মিল সহ বৃহৎ পরিমাণ গছর কুন্দা। রংজুলি বনাঞ্চলিক বিষয়া সেলিম আহমেদের নেতৃত্বত এই অভিযান হয়েছিল। দরংগিরি জাকুয়াপাড়া আর ধূপধরার দীঘলীপাড়া তিনটা অবৈধ কাঠফলা মিল সহ জব্দ হয়েছে 1.5 লক্ষাধিক টাকার মূল্যের মূল্যবান শাল গছর কুন্দা। আনহাতে জব্দকৃত কাঠফলা যন্ত্রকাংশর আনুমানিক মূল্য 3 লাখ টাকা হব বলে জানিবলৈ দিয়ে বন বিভাগে, কিন্তু চোরাং কাঠ ব্যবসায়ী গ্রেফতার ব্যর্থ হয়েছে অভিযানকারী দলট। শিবসাগর থানামুখত একটি আঘাতপ্রাপ্ত দুষ্প্রাপ্য ফেঁচা উদ্ধার করা হয়েছে। এজন যুবকে ফেঁচাটি উদ্ধার করে প্রকৃতিপ্রেমী সংগঠন নেচারেলস বেকনের কর্মকর্তা জহিরুদ্দিন খানক অর্পণ করে। এখন পাখির যথেষ্ট আঘাত পাত উড়িবলৈ সক্ষম নোহাত ফেঁচাটুক তারিক নামের এজন সচেতন যুবকে উদ্ধার করে নেচারেলস বেকনের কর্মকর্তাক সমজাই দিয়ে। ইয়ার পিছতে নেচারেলস বেকনের কর্মকর্তার খবর ভিত্তিক বন বিভাগের এটি দলে জহিরুদ্দিন খানের ফেঁচাটু সমজি লওয়ার চিকিৎসার ব্যবস্থা করবল বন বিভাগের কার্যালয় যায়। কোভিড মহামারীর আতঙ্ক আর আংশিক লকডাউনে জুরুলা করা দরঙ্গী কৃষ্টির ফুকনানি উজাপালি ব্যাসর উজাপালি দেওধনী নৃত্যর শিল্পীসল খাদ্যর টোপলা বিতরণ করে বিধায়ক রাজবংশীয়ে। এই সংকটকালত স্থানীয় বিধায়কগাঁয়ে রাজহাভাবে ঘোষণা করে এক সপ্তাহের ভিতর আমার সরকারে এই লোককৃষ্টির শিল্পীসলের কারণে লোকশিল্পী কল্যাণ নিধি নামের স্থায়ী আসনি রূপায়ণ করব। এই আসনির জড়িয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নির্দেশত এই সকল শিল্পীর উত্তরণ আর লোকশিল্পীসলের যিকোনো সমস্যা সমাধান করা হব। স্থানীয় বিধায়কগাঁয়ে রাজহাভাবে এই ঘোষণা করার পপত্র বিতরণ করে শিল্পীসলের মাজত। যোরাবাট আরক্ষী বৃহৎ সাফল্য, জব্দ হয়েছে 270 কার্টন কফ সিরাপ। জব্দকৃত কফ সিরাপর বাজার মূল্য 55 লাখ টাকা। আরক্ষীক ঢুলি দিবল 160 বেগ রঙালাওয়ার মাজত কফ সিরাপখিনি সরবরাহর চেষ্টা করেছিল। অভিযানত NL01AB9942 নম্বরের এখন ট্রাকও জব্দ করা হয়েছে। আটক ট্রাক চালক জাকির হুসেনকো আটক করা হয়েছে। অমল দাস নামের এজন ব্যক্তির নির্দেশত যোরাবাটলে গৈছিল ট্রাকখন। ট্রাকখন অসমৰ মাজেৰে যোৱাৰ কথা আছিল বহিৰাজ্যলৈ। কেইবাটাও দশক ধৰি গংগাধৰ নদীয়ে গোলকগঞ্জ বিধানসভা সমষ্টিৰ গৰাখহনীয়া সৃষ্টি কৰি আহিছে। কুমাৰগঞ্জ গাঁৱৰ পঞ্চায়তৰ মাজেৰে বৈ যোৱা গদাধৰ নৈৰো গৰাখহনীয়া অব্যাহত আছে। বুধবাৰে গোলকগঞ্জ বিধানসভা সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক সেবাহান আলী সরকারে কুমারগঞ্জ গাঁও পঞ্চায়েতৰ মধ্য পেটলা উজান পেটলা পাতানেরকুড়ি গাঁৱত গঙ্গাধর আর গদাধর নদীয়ে সৃষ্টি করে অহা গড়াখহনিয়া অঞ্চল পরিদর্শন করে। আনহাতে বারিষার আগতে গড়াখহনিয়া প্রতিরোধের প্রাথমিক ব্যবস্থা গ্রহণ করা হব বলে আশ্বাস প্রদান করে বিধায়কগাঁয়ে। কোভিডর এই সংকটের সময়ত গোয়ালপাড়া শহরের বাপুজি নগরের 7 গৰাকী স্কুল আর কলেজিয়া ছাত্রর প্রশংসনীয় পদক্ষেপ।
এই সাতগৰাকী ছাত্ৰে বিগত 15 দিনৰ পৰা চহৰৰ পদপথত থকা 30-40 গৰাকী লোকৰ মাজত খাদ্য যোগান ধৰি আহিছে। কোনোবাই যদি ভাত আন কোনোবাই কল বা ফল মূল বিতৰণ কৰিছে। বাপুজীনগৰৰ ছাত্ৰকমে অৰ্ণৱ দাস, ৰিপুণ অধিকাৰী, দেৱাশিষ অধিকাৰী, বিকি কলিতা, দেৱজিৎ চাহা, মৃদুল কলিতা, অনুৰাগ কাইছপে এনেদৰে ঠিকনাবিহীন লোকসকলৰ মাজত খাদ্য বিতৰণ কৰাত এতিয়া বহু লোকে সহায়ৰ হাত আগবঢ়াইছে। হাইন্ধাইনৰ মাজতে হাজোৰ গেৰুৱা চকত এখন ব্যৱসায়িক প্ৰতিষ্ঠান দেৱাল কাটি চুৰে চলালে লুটপাট। হাজোৰ গেৰুৱাত নিশা সংঘটিত হৈছে এক চুৰিকাণ্ডৰ ঘটনা। হাইন্ধাইনৰ সুযোগ লৈ ষ্টেচনাৰী হাৰ্ডৱেৰ সামগ্ৰী এখন দোকানত চুৰে চলাই লুটপাট। কৃষ্ণ হাৰ্ডৱেৰ নামৰ দোকানখনৰ পিছফালে দেৱাল কাটি নগদ ধনৰ লগতে কেইবাবিধো সামগ্ৰী লৈ যায়। বিপণীখনৰ পৰা নগদ ধনৰ লগতে বিভিন্ন ইলেক্ট্ৰনিক সামগ্ৰী আৰু কেইবা হাজাৰ টকাৰ ধপাতজাতীয় সামগ্ৰীও লুটি লৈ যায়। দোকানৰ স্বত্বাধিকাৰীয়ে ইতিমধ্যে হাজো আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। মিনি লকডাউনৰ বাবে ভীষণ সংকটত পৰিছে ওদালগুৰিৰ ৰাজগড়ৰ মাটি কঁঠালৰ খেতিয়কসকল। ৰজাগড়ৰ মাটি কঁঠাল বুলি ক'লে এক সুকীয়া নাম আছে। ৰজাগড়া অঞ্চলৰ সকলো লোকৰ বছৰটোৰ উপাৰ্জন হ'ল মাটি কঁঠালৰ খেতি। যিহেতু বনৰীয়া হাতী আৰু গাহৰি বাবৰ কাৰণে খেতি কৰিব নোৱাৰে, সেয়েহে একমাত্ৰ ভৰসা হৈছে মাটি কঁঠালৰ খেতি। এবিঘা মাটিত মাটি কঁঠালৰ খেতি কৰি উপাৰ্জন কৰে 1 লাখৰ পৰা 1.5 লাখ টকা। কিন্তু লকডাউনৰ বাবে বাহিৰৰ বেপাৰীসকল আহিব নোৱাৰাত ভীষণ সংকটত পৰিছে কৃষকসকল। এফালে লকডাউন, আনফালে মূৰে কপালে হাত দিব লগা হৈছে, চিন্তাত পৰিছে এইসকল মাটি কঁঠালৰ খেতিয়ক। মোৰ কেমেৰা সহযোগে দেখুৱাব, ওদালগুৰি জিলাৰ ৰাজাগড় অঞ্চলত এইদৰে আচলতে শ শ বিঘা মাটি কঁঠাল খেতি কৰা হয়। আৰু এই মাটি কঁঠালৰ দৃশ্য মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। সুন্দৰভাৱে এই মাটি কঁঠালসমূহ পকিব আৰম্ভ কৰিছে আৰু এই আধা পকা সময়তে এই মাটি কঁঠালসমূহ গুৱাহাটীৰ পৰা আৰম্ভ কৰি অসমৰ বিভিন্ন জেগালৈ প্ৰেৰণ কৰা হয়। আৰু এই মাটি ৰাজাগড়ৰ মাটি কঁঠাল বুলি ক'লে এক বিশেষ নাম আছে, কিন্তু এইসকল খেতিয়ক এতিয়া চিন্তাত পৰিছে যিহেতু লকডাউনৰ কাৰণে তেওঁলোকে এই মাটি কঁঠালসমূহ বিক্ৰী কৰিব পাৰিব নাই। মোৰ লগত এই মুহূৰ্তত এই মাটি কঁঠালৰ গৰাকী এলিছন মাৰাক আছে, তেওঁৰ পৰা মই জানিব বিচাৰিম যে আপোনাৰ টোটেল কিমান খেতি আছে? মাটি 7 বিঘা মাটি আছে আৰু ইয়াত মই বছৰি 7 বিঘাত 4.5 লাখমান পাওঁ। এইখিনি কিন্তু এইবাৰ আশাটো বহুত কম, কাৰণ লকডাউন হৈ আছে, বিভিন্ন জেগাৰ পৰা বেপাৰী আহিব পৰা নাই আৰু আহে যদিও নিম্ন দামত লৈ যাব বিচাৰে, এনেকুৱা বহুত আমাৰ সমস্যাৰ সন্মুখীন হৈছে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।